এয়া বৰদোৱা, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান। আমি উত্তৰে গৈ আছোঁ, উত্তৰে আকাশী গংগা ভক্তি সৰোবৰ, অগণন ভক্ত বৈষ্ণৱৰ সমাগম দেখা গৈছে। শিল্পী প্ৰশান্ত বৰদলৈদেৱে দেৱালত কৃষ্ণলীলা অংকন কৰিছে। প্ৰথমে প্ৰণামো ব্ৰহ্মৰূপী সনাতন, সৰ্ব অৱতাৰৰ কাৰণ নাৰায়ণ, তজুনাবি কমলত ব্ৰহ্মভৈলা জাত, যুগে যুগে অৱতাৰ ধৰা অসংখ্যাত। ভাগিল নিহাল ভৈলা মেলান কপাত, দেখি ভয়ে যমুনা আপুনি দিলা বাট, বৰিষে কণিকা মেঘে ওপৰত গাজে, ফনাই ধৰিলা ছত্ৰ আশীষৰ পৰাজে। অচিন্ত মহিমা হৰি পুৰুষ পুৰাণ, লীলা কৰি অনেক দৈত্যৰ লৈলা প্ৰাণ, কংসৰ পাচনি পাই যত দৈত্য আসে, তুমি অগণিত যেন পুৰি মৰে ঝখে। ভকতৰ দুখ দেখি গোপাল আস্ফুট কৰি দিলা উৰুফাল, সৰ্পৰ বন্ধ এৰাইল জগন্নাথে, দেৱে চৰিলন্ত কালিৰ মাথে। হেন শুনি জাম্বৱন্ত নিচিনি স্বামীক পাছে, ধাইলা মহাবলৱন্ত ধৰিলন্ত যুদ্ধৰ কাছে, সামান্য মনুষ্য বুলি মহাকুধে গৈলা জ্বলি। নিসিংহৰ লীলা ইটো বধ দৈত্যেন্দ্ৰৰ, প্ৰহ্লাদৰ পুণ্য কথা শুনে যিটো নৰ, তাহাৰ মৃত্যুৰ সন্তে নাহি আৰু ত্ৰাস, অপ্ৰয়াসে চিন্দে সংসাৰৰ কৰ্মপাশ। সৰু বৰে গ্ৰাসে ধৰি আছে, গজেন্দ্ৰে পীড়াক পায়া পাছে, আকাশে গৰুৰ অস্কন্ধে চক্ৰ ধৰি হৰি, দেখি সুবৰ্ণৰ পদ্ম ধৰি বোলে দুখে আৰ্তনাদ কৰি, নমো ভগৱন্ত কৰুলয়া দাস কৰি। মোতে মাত্ৰ সদা দিয়া মন, মোৰ ভক্ত হোৱা সৰ্বক্ষণ, মোকে পূজা মোকে মাত্ৰ কৰা নমস্কাৰ, কহিলোঁ তোমাত তত্ত্ববাণী, পাইবা সুখে মোক মহামানী, তুমি প্ৰিয়তম হৃদয় সখী আমাৰ।